नमस्कार पुनः स्वागत जानसो मृत अन्य विद्यालय बर्तमान मैं आसो दूटा पहाड़ मजद झर्णा तो मोर तलत देखिसे पिछफाले देखी आज आपन लगे मैं गई आसो विशेषक मैं घर आज दुदिन मान हल कि मन तो भल लगे थका ना अलग मानो लगर कईटाम तो सीटकटार तो मैं इनक कले बोल झर्णा जा कह तो झर्णा तो आए ब्रह्माजान सरी अरुणाचल बालीजान तो इलाको कि धुनिया लगे बहुत दिन पास आको पहाड़ खूबसूरती इन सुंदर सक ना इफे सक कि तलत के जगह देखी से मानने जीवन ब्यूटी नेचारेल ब्यूटी न ये एकदम मैं मानवलग सक इन धुनिया मैं आस शिल ऊपर ऊपर शिल बगे बगे क्या क्या तो भल लगे आगले सक हुआ और इफे जाना तो देखी से अपना सौ तलर मैं ऊपर फल गई अलमान जो अक भाल धुनिया जगह पाओ तो विचार ओहो कि धुनिया लगे पानीखि सक ठंडा ठंडा तो नपरबी भल लगे ना बेहद लगे कमेन्ट कर जानवास यक मन में ये फूर्ति लगभग विचार ना तो बहुत दूर जब ना आम ऊर पाजरे एने बहुत खी जगह आसे जो आम बेहद पाँ मैं ऊर कारण आम बेहद पाँ कि विशेषको आम जा लगे कि जगह पूरा शुद्ध आस एक मैं इतना सेंडल जो उठा लग लगे रो सेंडल पिनी कि खोज काढ़ नारे ये अपना लोगों सके भल लगा ना नजान लगे ना ना वाह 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 पानी हुरहुरनी तो कि धुनिया लगे इन धुनिया हुरहुरनी मैं एकदम उत्तराखंड मन पड़ गई से शिलबाक देखी से कने इन शिलर मजे माजे इन शिलर फाके फाके ओहो बहुत लेतरा पिछल हो कि शिलबा के लिए भरी स्लिप खाई से भरी भांगी जाते मानने भरी स्लिप खाले भरी भांगी जा कैसो ओहो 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 हाँ यू शिल सीट शिल सीट शिल बगे बगे गई थका कथा और के शिल स्लिप हो जाए धुनिया के भरी तो भांगी लो घर आराम से कानी कानी के थका ने कि क्या आयो ओहो शिल धुनिया लगे ओ शिल पानी सक ना तलब सब स्पष्ट देखी पाए नपरब नपरब और मोर आजन दादा दादा मैं नाम तो कह दी विकी दादा विकी दादा मैं एक आसो और मोर अहक खूब आगफाले गुस गई से सरी सेंडल जो देखा दी अपना ओहो इतना जमे यू ऊपर शिलर ऊपर जा लगे शिलर ऊपर से कैनक खेला खेला गजडाल सक ना कि धुनिया लगे ओहो आको एट शिल दूटा शिल तीन शिल चार शिल पाँचा शिल मैं एट कह सक
এই মানুহবিলাক যে ফরেনৰ যে যায় যে কিছুমান এনেকুৱা বিউটি বিচাৰি কেনে তো মই ভাবো ফরেনৰ নগলেও হ'ব আমাৰ সঁচাকৈ আমাৰ ওচৰে পাজৰে ন এনেকুৱা কিছুমান বিউটি আছে নহয় যিবিলাক বিউটি আপুনি মই ভাষাৰে বুজাব নোৱাৰোঁ আৰু গছবিলাক চাওক না কেনেকৈ ভাঙি ভাঙি আছে ওপৰৰ পৰা পানীবিলাক ধুনীয়া ধুনীয়াকৈ পৰি আছে গা ধুবলৈ আহিছে কিন্তু দেই ইয়াত কিন্তু ক'ত গা ধুম নাজানো কিমান দূৰত গা ধুম সেয়াও নাজানো আহি আছোঁ আৰু হা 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 কি ধুনীয়াকৈ পানী পৰি আছে চাওক ওপৰৰ পৰা ধুনীয়াকৈ টিপু টিপু বৰ্ষা পানী অ' মাই গড চাওক না কি ধুনীয়াকৈ খেলা পৰিছে ৰাতি বৰষুণ যেতিয়া দিয়ে পানী যেতিয়া বেছি হয়তো ইমানমানলৈকে পানীটো উঠি যায় আৰু ইয়াত পানী থাকে ইমান ওপৰলৈকে উঠি যায় মই বাৰু যেনেকৈ তেনেকৈ উঠি গ'লোঁ এইটো চাওক না মানে শিলটো ইমান ধুনীয়া পিছল কি ক'ম আপোনালোকৰ দাদা আহক ইমান ধুনীয়া স্পেচিয়েল পিছল তাৰমানে চাওক না সঁচাকৈ বহুত পিছল কিন্তু চাব ভালকৈ বাকী এতিয়া গৈ আছোঁ ওপৰলৈ উঠি কেনে ওহো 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 সেইটো চাওক ভাস্কৰ ক'ত গৈছা তুমি অ' মাই গড আৰু ভাস্কৰ উঠিব পৰা নাই চাওক বেলেগৰ আমাৰ কানাই হেল্প লৈ লৈ গৈছে কানাই ৰক এতিয়া মই দিম ভৰি এটা ইয়াত তাৰপিছত লাহে লাহে অ' মোক কোনে ধৰিব এতিয়া মোবাইলটো ল না তো এইডাল লতা আৰু লতা ধৰি ধৰি মানুহ এনেকৈ তললৈ নামিবলগীয়া হৈছে দেখিছে অহো মজা লাগিছে দেই আমাৰ ইয়াত কানাই ৰক উঠি আছে এতিয়া চাওক অ' চৰি নামি আছে লতাডালত ধৰি ধৰি কেনে আহা বহুত বেছি পিছল বুলি শুনি পাইছোঁ কৈ আছে বহুত পিছল বোলে লতা নাজানো কোনে দিছে এতিয়া মই নামিম ইয়াৰ পৰা অহো আৰু এতিয়া মই নামি আছোঁ বহুত ধুনীয়া পিছল দেই হো পাই গলো আহে আৰু এইফালে চাব এইকেইটা ল কি কৰিছ গা ধুইছ লেতেৰা কেইটা ঘৰত গা ধুব নোলোৱা হা খালিকেইটা এসপ্তাহমান হ'ল বোলে গা নোধোৱা সেই গা ধুব আহিছে গা দুসপ্তাহ এতিয়া মই গৈ আছো সৌ সিফালে এতিয়া গৈ আছো আগলৈ অকণমান কিমান দ নাজানো ইয়াত পানীটো কিমান দ নাজানো না অ' মাই গড চাওক না কি ধুনীয়া এটা ভিউ ৱাও ৱাও কেনেকুৱা লাগিছে এবাৰ জনাবচোন আপোনালোকে কমেণ্ট কৰি কিনে তো আপোনালোকৰ মন গৈছে নেকি এনেকুৱা জেগাত আহিবলৈ আহিবৰ কাৰণে বেলেগ একো কৰিব লাগে মোক এটা কমেণ্ট কৰিব আৰু মোৰ ঘৰত আহিবলৈ হ'ল মই লৈ আহিম আপোনালোকৰ ইয়াত গা ধুবৰ কাৰণে আৰু এতিয়া গৈ আছোঁ আগলৈ বুলি আগলৈ মানে চাওক এইফালে ৱাও তলত কি খিলে মজা লাগিছে বে আইঅ' ডাঙৰ ডাঙৰ খিল আছে বে তলত অ' মাই গড হো হো হা
কি ঠান্ডা পানি বে না চাক আৰু এতিয়া চাম এই শিলত ফাকে ফাকে আইঔ মাই গড এতিয়া পাৰ হ'ম এই শিলৰ ফাকে ফাকে আইঔ ইমান পিছল শিলবিলাক সঁচাকৈ বে একদম মানে ইমান ধুনীয়া লাগিছে নহয় কি ক'ম আপোনালোকক হা হা সঁচাই কৈছোঁ যদি আহিব বিচাৰে ন তই প্লিজ কমেণ্টত মোক ক'বলৈ নাপাহৰিব খালি আহিম বুলি ভাবিলে হ'ল হা ঔ শিলবিলাক কেনেকে হৈ আছে অ' মাই গড গন দেখিছে পুৰা অ' মাই গড মই এইফালে যাব নোৱাৰিম মই এতিয়া যাম এইটো খেলত অ' মাই গড ৰ চাই না ভয় ক'ত দিছোঁ আৰু এই যদি লতাখিনি নাথাকিলে নহয় তই বিদ্যা আহিব নোৱাৰিলো হয় এইফালে চাক না ৱাও এতিয়া অলপমান অসুখ পাইছো আপোনালোকে মোৰ চাউণ্ডটো শুনি পাইছেনে মই নাজানো খেলিব লাগিছে এবাৰ জনাবলৈ নাপাহৰিব কিন্তু এইখিনিতে মই অলপমান ওপৰলৈ যাম বুলি ভাবিছোঁ তো ওপৰলৈ যাবলৈ হ'লে কি কৰিব লাগিব গম পাইনে আপোনালোকে ইমান ধুনীয়া ধুনীয়া ঘৰ কিছু আমি অ মাই গড নালাগে ৰ'বা ডেঞ্জাৰ এটা শ্লিপিং ৰাস্তা এইটো চাওক কি মজা আৰু সাপটো চাব নেকি এবাৰ সেইটো সাপ দেখিছে আপোনালোকে মই দেখা আছোঁ এইটো চাওক কি ধুনীয়া সাপ দেখিছে এইটো থাকিছে কি নহওক বহুতখিনি লগৰ আছে তই নামাৰিবা নামাৰিবা নামাৰ নামাৰিবা বহুতখিনি লগৰ আছে এটা কিন্তু তাতে এটা বস্তু মই ভাল বস্তু লগত দেখাবলৈ গৈ আছোঁ সেইটো চাব নেকি এবাৰ এইফালে চাওক এইটো চাওক কি প্লেচ বে ৱাও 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 গৈ আছো ওচৰলৈ ৰ'ব তো আহি কিনে ফাইনেলি পাই গ'লো এটা ৱাটাৰ বল কি মস্ত ৱাটাৰ বল চাক লাগিছিলে ল
तो फाइनली गा पा धुई हो गलो यू आसल वाटरफल तो ये गा धुबर कारण आँ तो प्लीज के लगे कमेन्ट में जाना नपहर आपलोक सचाक बहुत धुनिया लगे कि जी सप आसे ना ये सोने अलमान फिलिंगस अलमान बेलेग एट फिलिंगस कि कम सचाक बहुत एट बुझे ना अनुभूति ओहो आसो ए सक पानी धार के देखी आम इफेल लक्ष्य यू कि मैं मन इन भल लगे ना मैं सत्या कैसो बहुत भल लगे एने जगत आने बगिचा कि नाक ये वाओ।